চিকেন বিৰিয়ানী দেখিছেনে এয়া ধোঁৱা ওলাই আছে গৰম গৰম চাওকচোন হেল্ল' ফ্ৰেন্ডছ আজি মই আপোনালোকক এটা ৰেচিপিৰ বিষয়ে ক'বলৈ বিচাৰিছোঁ চাওক এয়া মোৰ বাইদেউ আৰু বাইদেউৱে বনাব আজি বাইদেউৱে বনাব চিকেন বিৰিয়ানী আপোনালোকে বাইদেউৰ ৰেচিপিটো চাওক এয়া বাইদেউৱে বনাইছে চিকেন বিৰিয়ানী তাৰ কাৰণে কি লৈছে এয়া কি লৈছে কৈ দে এয়া বাসমতি চাউল দেখুৱাই দে বাসমতি চাউলটো বাসমতি চাউল ধুই পেলাই এয়া আধা কেজি বাসমতি চাউল আৰু এয়া লং ইলাচি দালচেনি লং ইলাচি দালচেনি আৰু দুটামান তেজপাত আৰু এয়া পদিনা আৰু এয়া হায়দৰাবাদী মছলা ঘৰতে বনাইছোঁ লং ইলাচি দালচেনি চব দিছোঁ লগতে আৰু আদা নহৰু পিঁয়াজ এটা টমাটো এই গোটেইখিনি মিলাই পিচিলোঁ পিচি পেলাই একদম সৰহকৈ তেল দি ভাজি পেলাই ধুনীয়াকৈ থৈ দিলেই বহুত দিনলৈকে খাবও পাৰি বহুত দিনলৈকে মছলা ইউজ কৰিব পাৰি তাৰমানে এসপ্তাহলৈকে ফ্ৰিজত থ'লে এয়া মছলা আজি আমি বিৰিয়ানী দিম এতিয়া চবে গম পালে কেনেকৈ কি মছলা বুলি ক'লি হায়দৰাবাদী মছলা আমি কম তীখা খাওঁ সেইকাৰণে অলপ কম দিছোঁ আৰু যিবিলাকে সৰহকৈ খায় লাল মিৰ্চিটো অকণ বেছিকৈ দিব পাৰে আৰু এয়া আধা কেজি চিকেন হালধি আৰু নিমখ লগাই সানি থৈছোঁ পহিলাতে সানি থৈছোঁ এতিয়া বনাম এইখিনি বাসমতি চাউলখিনি তিয়াই পেলাই পহিলাই ধুই কৰি থৈ দিলে হয় তিয়াই থ'ব নালাগে ধুই থ'ব লাগে এয়া ছানফ্লাৱাৰ অইল কুকাৰটো গৰম হ'বলৈ দি অলপ ছানফ্লাৱাৰ অইল দিলোঁ আৰু লাগিবনে নালাগে ছানফ্লাৱাৰ অইল 2-3 চামুচ তাৰপিছত এতিয়া লং ইলাচি দালচেনি এই গোটেইখিনি বস্তু একেবাৰতে দি দিব লাগিব মানে কুকাৰটো গৰম হ'বলৈ দি তাতে অলপ ছানফ্লাৱাৰ অইল দিলি তাৰপিছত এতিয়া গোটেইখিনি মানে দালচেনি চাবুত গোটেইখিনি দি দিলোঁ তাৰপিছতে দিব লাগিব এই তেজপাতকেইটা পাৰিলে বেছি তীখা খালে শুকান মিৰ্চি এটাও দি দিব পাৰে তাৰপিছতে এয়া পদিনা হাৰা পদিনা ধুনীয়াকৈ ধুই কৰি অকণমান শুকুৱাই থ'লে বেছি ভাল আৰু ঘৰৰে পদিনা এইকেইটা ভালে আৰু ফ্ৰেছ আনিছোঁ ছিঙি এই পদিনাখিনি দি গেছ একেবাৰে কম দেই গেছটো চিমত থাকিব লাগিব দি পেলাই এতিয়া অকণমান নিমখ হালধি দিব লাগিব অকণমান ইয়াত সানি থোৱা আছে নিমখ হালধি সেইকাৰণে অকণমান দিলেই হ'ব এক চামুচ নিমখ আৰু 1 চামুচ হালধি মানে সোৱাদ অনুসৰি আৰু ন তাৰপৰা এই মছলাখিনি তাত দি দিব লাগে হায়দৰাবাদী মছলা 1 চামুচ এতিয়া ধুনীয়াকৈ গোটেইখিনি ভাজি আছে ৰংটো চাওঁ ধুনীয়াকৈ ভাত খাব লাগিব বা গোন্ধটোৱে বৰ ধুনীয়া লাগিছে দেই গোন্ধটোতে খাওঁ লাগে মছলাটো ফ্ৰাই কৰা মছলা আছে যেতিয়া বেছি ফ্ৰাই নকৰিলেও হয় আৰু এয়া পাৰিলে কিছুমানে পহিলাই ভাজি থৈ দিয়ে কিন্তু মই পহিলাই ভাজি থোৱা নাই ব্ৰইলাৰ চিকেন হেৰি হয় পুটুককৈ হৈ যায় কুকাৰত সেইকাৰণে হেৰি কৰা নাই এতিয়া এয়া চিকেন দি ভাজিম এইখিনি অকণমান পানীটো কম হোৱাৰ লগে লগে চাউল দি দিব লাগে তাৰ আগত দিব নালাগে মানে আধা সিজা কৰি দিলে হ'ল মাংসটো ভালকৈ সিজিব নালাগে মছলাখিনি খাই মাংসটো অলপ সিজিলে মছলা কিন্তু পহিলাই ফ্ৰাই কৰি থোৱা আছে ভাজি থোৱা আছে তেলত ধুনীয়াকৈ মছলাটোতো তেল হৈ আছে নহয় তেলত ভজা আছে এতিয়া সেইখিনি চিকেনখিনি অকণমান ভাজিব লাগিব কেঁচা চিকেন নহয় চিকেনটো অকণ ভাজিব লাগিব যেতিয়া চিকেনটো অকণ ভাজা নিচিনা হৈ যাব চিকেনটো মানে ফ্ৰাই হোৱালৈকে আমি অলপ এনেকৈ ভাজিম বা কালাৰটোৱে বহুত ধুনীয়া হৈছে দেই বঢ়িয়া লাগিছে এইখিনি অকণমান ফ্ৰাই হ'বলৈ দিবি অকণমান মিৰ্চি পাউডাৰ দি দিওঁ এতিয়া অলপ কাশ্মীৰী নহয় লাল মিৰ্চি এতিয়া অলপ জ্বলা হ'বৰ কাৰণে অলপ
আন্দাজ মতে আৰু 1 চামুচমান দিলে হৈ গ'ল কোনোবা বেছি খালে বেছি দিব পাৰে বেছিকৈ দিব কমকৈ খালে কমকৈ দিব মছলাখিনি কিছুমানতো ইয়াত হেৰি দিয়া হৈছে নহয় কিছুমানে হাৰা মিৰ্চি দিয়ে কিছুমানে লাল মিৰ্চি দিয়ে যিয়ে যেনেকৈ দিয়ে আৰু যেনেকৈ খায় তেনেকৈ দি লৈ খাব পাৰি তাৰমানে চিকেনখিনি যেতিয়া খুচবু আহিব ধুনীয়াকৈ ভাজ খাব নহয় তেতিয়া খুচবু এটা আহিব বৰ ধুনীয়া লাগে তেতিয়া জানিব যে চিকেন ফ্ৰাই হৈছে তেতিয়া চাউলখিনি দি দিব লাগিব চাউলখিনি দি পেলাই অকণমান ভাজিব লাগে বেছিকৈ ভাজিব নালাগে ফ্ৰাই হ'ব লাগিব নহ'লে কেঁচা কেঁচা লাগিব নহয় অকণমান ফ্ৰাই হ'ব লাগিব ইয়াত বৰ ধুনীয়া গোন্ধ আহিছে কালাৰটো দেখিছেনে কি ধুনীয়া হৈছে কালাৰটো ইমান ধুনীয়া কালাৰ হৈছে সময় হৈ গৈছে সেইখিনি সময়তে ইয়াতে বাসমতী চাউলখিনি ঢালি দিব বৰ ধুনীয়া হৈছে কালাৰটো এতিয়া চাউলখিনি হাতে ভাঙি ভাঙি এনেকৈ চাউলখিনি দি দিব লাগে চাউলখিনি দিয়াৰ পিছত 2 মিনিটমান ভাজিলে হৈ যায় 2 মিনিটমান ভাজি পেলাই তাৰপিছতে গৰম পানী বইল কৰি থোৱা পানী ঢালিব লাগিব অকণমান ভজাৰ পিছতে গৰম পানী ঢালিব লাগিব এইটো কাশ্মীৰ মিৰ্চিটো অকণমান ঢালি দিওঁ আৰু অকণ কালাৰ হৈ যাব তেতিয়া জ্বলা নহয় কাশ্মীৰ মিৰ্চি ঢালিলে কিন্তু কালাৰটো ধুনীয়া হয় চাউলখিনি একে ধুনীয়া ৰং লৈ গৈছে একদম চাউলখিনি ভাজি হওঁতে উতলা পানী দিলোঁ আন্দাজমতে আৰু এটা হুইচেল মাৰিব দিলোঁ এয়া বিৰিয়ানীখিনি ঠাণ্ডা হ'ল এতিয়া মই ইয়াত ইলাচি পাউডাৰ গুড়া অলপ দি দিছোঁ হা তাৰপিছত এয়া অকণমান ধনিয়া পাত কাটিকৈ বাৰীক কাটি ইয়াত ঢালি দিব লাগে হা ইয়াত ঢালি দিয়াৰ পিছতে খুচবু এটা আহিব তাৰপিছত এইখিনি এতিয়া লৰাই দিব লাগিব দিওঁ দিব হৈ গ'ল এনেকৈ ধুনীয়াকৈ লৰাই দিব বাঢ়ি পেলাই কি ধুনীয়া গোন্ধ আহিছে গোন্ধটো ধুনীয়া এহেঁতৰ ভাতে আপোনাৰ পেট ভৰি যাব ইমান ধুনীয়া লাগে ইমান ভাল লাগে এতিয়া মই ইয়াতে এখন প্লেটত দিছোঁ দেই চাব ধোঁৱা ওলাইছে দেখিছে দানা দি দিওঁ তাৰপৰা এনেকৈ দিছোঁ নহয় হাতে লৈ তাৰপিছত কেইটামান ধনিয়া পাত ওপৰত এনেকৈ দি থৈ এনেকৈ দিওঁ ধনিয়া পাত সজাবৰ কাৰণে চাওক হায়দৰাবাদী বিৰিয়ানী এয়া বহুত টেষ্টি লাগে খাই পেলাই হায়দৰাবাদী বিৰিয়ানী ৰেডি মোৰ ৰেচিপি এইটো মোৰ ৰেচিপি গতিকে কেনেকুৱা পালে খাই কৰি ভাল পাইছেনে নাই টেষ্টি হৈছেনে নাই মোক বনাই কমেণ্ট কৰিব আৰু লাইক শ্বেয়াৰ কৰিব দেই ধুনীয়াকৈ খাব আপোনালোকে হা ধুনীয়া গৰম গৰম সেয়ে ধোঁৱা ওলাই আছে দেখিছেনে এনেকৈ গৰমে গৰমে খাব লাগিব বহুত ভাল লাগে আপোনালোকক বনাই খাই চাব ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ